মাটিৰ ৰাস্তা, জাৰৰ দিনত ৰাস্তাটোত সৰু গাঠিলৈকে ঢাক খোৱা ধূলি হয়। এখন গৰু গাড়ী গ'লে বহু ওপৰলৈ সিপাৰৰ ঘৰবোৰ নেদেখা হৈ থাকে। পিছফালটো ফঠা, বুটাম নোহোৱা হাফ পেণ্ট কঁকালত খুচনি মাৰি সুদা গাৰে খেলি ফুৰা পদ্ম, গজেন, নিতাইহঁতৰ ল'ৰাবোৰে কেতিয়াবা শাৰী পাতি লৈ ভৰি মাৰি মাৰি ইচ্ছা কৰি ধূলি উৰুৱায়। অলপ পাছতে যিকেইটাই ধূলি উৰুৱায় সিহঁতকেইটাকো দেখাৰ উপায়েই নাথাকে। ধূলিৰ পৰা বাচিবলৈ কুন্তি বুঢ়ী মেনকাহঁতৰ পদূলিয়েদি ভিতৰ সোমাই আহে আৰু ল'ৰাকেইটাক মাও ৰদ মৰা বুলি গালি পাৰে। ৰাস্তাটোৱেদি ঘোঁৰা বাগি এখন গ'লে দুটামান ল'ৰা বাগিখনৰ পিছৰ কাঠ চটা পেট পেলাই ভৰি দুখন কোচাই উঠি যায়। বাকীবোৰ ল'ৰাই বুলি চিঞৰি চিঞৰি গাৰোৱানক খবৰটো দিয়ে। গাৰোৱানে কেতিয়াবা চাবুক ডালেৰে চপংক পিছফালে কোব এটা মাৰে আৰু কেতিয়াবা নামাৰে। গৰু গাড়ীত পৰ্বত প্ৰমাণকৈ লাদি কোনোবাই ধান খেৰ কঢ়িয়ায়। ল'ৰাবোৰে পিছফালৰ পৰা অলপ অলপকৈ টানি টানি খেৰ কিছুমান ৰাস্তাৰ ওপৰত পেলাই দিয়ে। গাড়ীখন চাৰিআলিটো পাৰ হৈ গ'লেই ল'ৰাবোৰে খেৰবোৰ গোটাই গোটাই উভতি আহে। সেই খেৰেৰে সিহঁতৰ মাকহঁতে বাচন মাজে। দুই এঘৰত সৰহকৈ গোট খালে খেৰবোৰ মাকহঁতে মাটিত পাৰি তাৰ ওপৰত মাহেকীয়া বিচনা কৰে আৰু ৰাতিপুৱা খেৰখিনি জ্বলাই জুই পুৱায়। ৰাস্তাটোৱেদি ওচৰ পাজৰৰ তিনি চাৰিখনমান গাঁৱত মৈমনচিঙীয়া মানুহবোৰে ভাৰে ভাৰে বজাৰলৈ পাচলি কঢ়িয়ে। মূলা, বেঙেনা, বিলাহী, নেমু, কেৰেলা আৰু যে কত কি। এই অলপ সময়ৰ আগতে গছৰ পৰা চিঙা বস্তু নিজৰ নিজৰ ৰঙেৰে বস্তুবোৰ চিকচিকাই থাকে। মেনকাই কেতিয়াবা বাৰান্দাৰ পৰা নামি আহি কয়, মানুহটো চোতাললৈ আহিলে মেনকাই কোমল কোমল পোকে নধৰা পুৰি খাব পৰা বেঙেনা কেইটামান কিনি লওঁ। ইয়াত ৰলে সিফালে বজাৰলৈ পলম হ'ব নহয় বুলি কিছুমান মানুহে আকৌ নৰয়ো, সৰু বাপুহঁতে চিঞৰি থাকিলেও গুচি যায়। গধূলিৰ পাছত এই সৰু ল'ৰাবোৰ ঘৰ সোমোৱাৰ পাছত চুবুৰীটো শান্ত হৈ পৰে। সৰু সৰু খেৰী ঘৰবোৰৰ ভিতৰত চাকি জ্বলে, অ'ত ত'ত বেৰৰ জলঙাই দি পোহৰ দেখা যায়। মিউনিচিপেলিটিৰ মানুহে আহি চাৰিআলিত থকা লেম্পটোৰ চিমনি মচে। লেম্পটোত এপোৱা কেৰাচিন তেল ভৰাই আৰু সেইটো জ্বলাই থৈ যায়। মহিকান্ত ঘৰলৈ অহা পলম হ'লে মেনকাই পদূলিলৈ ওলাই সেই লেম্পটোৱে পোহৰ কৰা ঠাইখনলৈকে চাই থাকে আৰু বাটেদি অইন মানুহ অহা দেখিলে তাই ভিতৰ সোমায়। এই সময়ত ডাঙৰ ডাঙৰ খালী পাচিবোৰত অলপ ওচৰৰ বস্তু বাহিনী লৈ বেপাৰীবোৰ তিনি চাৰিটাৰ দল পাতি পাতি গাঁৱলৈ উভতে। সিহঁতে চিঞৰি চিঞৰি কথা পাতে, জেউৰা, ৰূপাই মণ্ডল, পালনাম, কুঁহিয়াৰ শাল, ৰমজান, অলেখ বিষয়ৰ কথা। মাজে মাজে কোনোবা এটাই অবাইছ মাত একোষাৰ মাতে। এন্ধাৰৰ মাজত মেৰখাই মুখ টিপি হাঁহে। পলমকৈ অকলে উভতিবলগীয়াও একোটা বেপাৰীয়ে কেতিয়াবা চিঞৰি চিঞৰি গান গাই গাই যায়। তিলক দাৰাও তোমাই দেখি, তিলক দাৰাও তোমাই দেখি। সন্মুখৰ ঘৰবোৰৰ কোনোবা এটাৰ পৰা কোনোবা সৰু ল'ৰা এটাই মানুহটোক সিয়াৰে। মানুহটো তালৈ ভ্ৰুক্ষেপেই নকৰে। কেতিয়াবা বাটৰ বেপাৰীও ঘৰৰ ভিতৰৰ মানুহক সিয়াৰে। পুহিলাহঁতৰ ঘৰত কেইদিনমানৰ মূৰে মূৰে একোখন কাজিয়া লাগেই। চাকি বাতি লগোৱাৰ পাছত যদি পুহিলাৰ মুখ খুলিল, তেনেহ'লে চুবুৰীৰ আনবোৰ মানুহ খাই বৈ বিচনাত নুঠালৈকে তাইৰ মুখ বন্ধই নহয়। ইফালে চাৰিআলি, সিফালে নিতাইৰ ঘৰলৈকে শুনাকে তাই গিৰিয়েক আৰু শাহুৱেকক দোকোচি থাকে। বাটৰ বেপাৰীৰ কোনোবা এটাই কয়, ইয়াৰ এটা মীমাংসা হ'ব লাগে। যিবোৰ দিনত পুহিলাৰ মুখ নুখুলে, তেনেকুৱা দিনত গধূলিৰ পাছত এটা শব্দ নিয়মীয়াকৈ শুনা যায়, নিতাইৰ ল'ৰাটোৱে চিঞৰি চিঞৰি কিতাপ পঢ়াৰ শব্দ। ককুল এবিধ গাঁতৰ গুটি, ককুল এবিধ গাঁতৰ গুটি। এইটোৰ নিচিনাকৈ কেইবাটাও বাক্য আৰম্ভ কৰি সেই বাক্যটো পঢ়িয়েই থাকে, পঢ়িয়েই থাকে আৰু পঢ়িয়েই থাকে। অকলে বহি থকা সময়খিনিত কেতিয়াবা চুবুৰীটোৰ মানুহখিনিৰ কথা এফালৰ পৰা মেনকাৰ মনেদি পাৰ হৈ গৈ থাকে। মাজে মাজে তাইৰ খং উঠে, কিন্তু বেছিভাগ সময় তাই অকলে অকলে হাঁহি থাকে। ৰেৱতী বুঢ়ীয়ে কানি খায়। ৰঙা কাপোৰেৰে বন্ধা কানিৰ পতাখন হাতত লৈ তেওঁ প্ৰায়ে মেনকাহঁতৰ শোৱনি কোঠালীৰ ওচৰৰ বাৰেণ্ডাত বহি হামিয়াই শিকৌটিয়াই থাকে। মেনকাই চৰতীয়া এটা দিলে তেওঁ সেইদিনালৈ উঠে, উঠি হস্পিটেলৰ ওচৰৰ কানিৰ দোকানলৈ খোজ লয়। কদম গছজোপাৰ তলৰ ঘৰটোৰ মদন বোলাটো চোৰ। কেতিয়াবা দাৰোগা পুলিচে ৰাতিপুৱা তাক ঘৰৰ পৰা হেণ্ডকাপ লগাই ধৰি নিয়ে। দুপৰীয়া মাকে মেনকাক ধৰেহি, মাজু মানে মহিকান্ত। মহিকান্তই কেতিয়াবা মদনক জামিনত অনাৰ ব্যৱস্থা কৰে। বেছিভাগ সময়ত তাৰ মাকক ভালকৈ এজাউৰি বকে। মদনৰ প্ৰায়ে দুমাহ তিনিমাহ জেল হয়। জেলৰ পৰা ওলাই আহি সি আকৌ চুৰ কৰে, আকৌ হেণ্ডকাপ। ফুল নামৰ বাৰী মানুহজনীৰ ঘৰত ৰাতি ৰাস্তাত পহৰা দি ফুৰা চিপাহী এটা সোমায়। চুবুৰীৰ মানুহে ধৰি তাৰ চুলিবোৰ খলপা খলপকৈ কাটি দিয়ে।
ফুলে কিবা এটা চেলুত মেনকাৰ ওচৰলৈ আহি কয়। গুলুকে কিবা এটা উস্তাদি গানৰ চৰ্চা কৰে। শৰীফুল্লাৰ চাইকেলৰ দোকানৰ পিছফালে গধূলিৰ পাছত সিহঁতৰ গানৰ মজলিছ বহে। ৰাতি ঘৰ সোমোৱাৰ পাছত মাকে তাক বকে, এইটো চুবুৰী, এইখন ঘৰ, এই মহিকান্ত মানুহটো। যোৱা 11 বছৰে এইবোৰক মেনকাই অন্তৰ খুলি আপোন কৰি লৈছে। চুবুৰীৰ মানুহবোৰৰ মনত তাই দেৱী হৈ পৰিছে, শাহু শহুৰৰ কাৰণে তাই লক্ষ্মী হৈ পৰিছে। মহিকান্তক তাই 4টাকৈ সন্তান দিছে। মানুহটোৰ আগত তাই দেহ মন সম্পূৰ্ণৰূপে উদঙাই দিছে। তথাপি কিয় মানুহটোৱে আকৌ এজনী বিয়া কৰাবলৈ ওলাল? কিয় মানুহটো আজি নতুন পাটৰ পাঞ্জাৱী পিন্ধি, দৰা সাজি, হাতীত উঠি আৰু এজনী মানুহ আনিবলৈ ওলাই গ'ল? নিজকে উদঙাই দিয়াৰ কাৰণে মেনকা একেবাৰে উদং হৈ গ'ল নেকি? 4টা সন্তান জন্ম দিয়াৰ কাৰণে তাই খালী হৈ গ'ল নেকি? মেনকাৰ কি দুখ হ'ল? মানুহটোৱে ঘূণাক্ষণৰ এদিনো তাৰ আভাস নিদিলে কিয়? মহিকান্তই আৰু এজনী বিয়া কৰাব, এইটো খবৰ মেনকাই ৰেৱতী বুঢ়ীৰ পৰা পাব লাগে কিয়? আৰু যেতিয়া ৰেৱতী বুঢ়ীয়ে মেনকাক খবৰটো দিয়ে, তেতিয়া মহিকান্তৰ বিয়াৰ দিন ঠিক হৈ গৈছে। এনেই ৰেৱতী বুঢ়ী আহিলে কানি কিনিবলৈ কম পৰা পইচাকেইটা নিবলৈকে আহিছে বুলি মেনকাই ভাবি থাকে। আৰু প্ৰায় সদায় হাতৰ মুঠিত চৰতীয়া বা দোৱনী এটা লৈ বুঢ়ীৰ ওচৰলৈ ওলাই আহে। কিন্তু মহিকান্তৰ বিয়াৰ খবৰটো দিবলৈ অহাৰ দিনাই বোধহয় প্ৰথমবাৰৰ কাৰণে বুঢ়ীয়ে পইচাৰ নামকে নুলিয়ালে। মেনকাৰ হাতৰ মুঠিৰ ভিতৰত সেইদিনা চৰতীয়াটো ঘামত তিতি গৈছিল। শেষৰ ফাললৈ বুঢ়ীয়ে কি কৈছিল মেনকাৰ একেবাৰে কাণত নোসোমাইছিল। প্ৰথম 10-12 আশাৰ কথাৰ পাছতে মেনকাৰ দেহ মন যথৰ হৈ গৈছিল। কোনে ক'লে, ক'ত শুনিলে ৰেৱতী বুঢ়ী? বুঢ়ীয়ে শুনিলে মদন চোৰৰ মাকৰ পৰা। মদন চোৰৰ মাকক কৈছিল ধানকলৰ পথা বলি দিয়া দেউকিলালে। দেউকিলালক কৈছে মহিকান্তৰ লগৰ গাঁৱত ধানৰ খবৰ কৰিবলৈ যে যায় ধানকলত কাম কৰা ভজহৰি নামৰ মানুহটো। সি যিঘৰ মানুহৰ ছোৱালী, সেই ঘৰৰ চোতালত বহি তামোল চালি খাই ভজহৰিয়ে নিজ কাণেৰে কথাবোৰ শুনি আহিছে। জেঠাহাৰলৈ ৰোৱাৰ এঘৰৰো মন নাই। বহাগৰ একেবাৰে শেষৰ ফালে এটা বিয়াৰ দিন আহিছে। ৰেৱতী বুঢ়ী যোৱাৰ পাছত মেনকাই ইটো সিটো ঘৰৰ কাম কৰিবলৈ চেষ্টা কৰিলে, কিন্তু বাৰে বাৰে তাই অ'ত ত'ত জলকা লাগিলোঁ। ল'ৰা ছোৱালীকেইটালৈ আবেলিৰ জলপান ঠিক কৰিব লাগে। তাই চৰিয়া এটা ওচৰত লৈ চিৰাৰ কলহটোত হাত দিলে। দি সেইটো ভংগীতে থৰ হৈ ল'ল। কোনোবা এটা সময়ত হয়তো তাইৰ চকুৰ ওচৰতে মাখি এটা পৰিল, তেতিয়াহে তাইৰ গাটো লৰিল আৰু তাৰপিছত চিৰাৰ কলহটো লৰিল। সঁচাকৈ কথাটো, মানুহবোৰে কিজানি কাৰোবাৰ কথা কাৰোবাৰ গাত লেটিয়াইছে। ভজহৰি, দেউকিলা, মদন চোৰৰ মাক, এইবোৰহে মানুহ? এইবোৰনো কিমান নৰ্মেল? মেনকাই মদনৰ মাকক মতাই আনিব নেকি? নে দেউকিলালোক? নহয়, মতালে একেবাৰে ভজহৰিকে মতোৱাই ভাল। পঠিয়াব নেকি কোনোবা এটা ধানকলত? নাই, নালাগে। ভজহৰি কেতিয়াবা মেনকাহঁতৰ পিছচোতাললৈ আহে। আহিলে সি ডালিমজোপাৰ পৰা আৰু আগবাঢ়িবলৈ সাহ নকৰে। এখন হাতেৰে ইখন হাত মোহাৰি নথকাকৈ সি মেনকাৰ লগত কথা পাতিবই নোৱাৰে। গাঁৱৰ পৰা মেনকালে বুলি কৰ্জা, চেঙা, বেতগাজ, তেতেলি ইটো সিটো আনিলে সি টোপোলাটো ডালিম গছজোপাৰ ওচৰৰ পিৰালিতে থয়, বাৰান্দাখাললৈও নানে। সেই ভজহৰিক মেনকাই মহিকান্তই আকৌ বিয়া কৰাবলৈ ওলোৱাৰ কথা সুধিব? না, নোৱাৰে। ল'ৰা দুটা স্কুলৰ পৰা আহিল। আগফালে সিহঁতৰ মাত শুনোতে মেনকাৰ বুকুখন চিৰিং কৰি উঠিছে। সিহঁত দুটাৰ মুখ দুখন কেইবা সাজো ভালকৈ নোখোৱাৰ কাৰণে শুকাই যোৱা যেন লাগিল। সিহঁত দুটাক গোটেই দিনটো মাষ্টৰে বেঞ্চৰ ওপৰত থিয় কৰাই থোৱা যেন লাগিল। চাৰিআলিত মিউনিচিপেলিটিৰ মানুহে লেম্পটো জ্বলাই থৈ গ'ল। লেম্পটোৱে পোহৰ কৰা ঠাইকণেদি মহিকান্ত পাৰ হৈ অহা চাবৰ সময় পাৰ হৈ গ'ল, কিন্তু মেনকা আগফাললৈ ওলাই নাহিল। একোবাৰ তাইৰ এনেকুৱা লাগিল মহিকান্ত যিমান পলমকৈ উভতি আহে সিমানেই ভাল। সি আজি ঘৰ সোমোৱাৰ লগে লগে তাই পাগলীৰ নিচিনাকৈ খেদি যাব। তাই দুই হাতেৰে ল'ৰা ছোৱালী 4টাক আঁকোৱালি ধৰি হাও হাওকৈ কান্দিব। সিহঁতক সন্মুখত থিয় কৰি ৰাখি তাই মহিকান্তৰ ভৰি দীঘল দি পৰিব। কিন্তু যেতিয়া মহিকান্ত আহিল, তেতিয়া মেনকা ধীৰ শান্ত খোজেৰে শুৱনি কোঠাৰ পৰা পাকঘৰলৈ বুলি ওলাই গ'ল। এসময়ত দূৰত ঘোঁৰাৰ ডিঙিৰ জুনুকাৰ শব্দ শুনা গৈছিল। প্ৰথম শব্দটো শুনি মেনকা উচপ খাই উঠিছিল। শব্দটো বুজিবলৈ তাই কাণ থিয় কৰি লৈছিল। লাহে লাহে শব্দটো যেন জেলখানাৰ পগলা ঘণ্টাৰ সমান ডাঙৰ হৈ আহিছিল আৰু মেনকাহঁতৰ পদূলিত শব্দটো এটা চোকাৰ খাই ৰৈ গৈছিল। হয়, মহিকান্ত আহিছে। চমৰো ঘূৰা বাগি পদূলিমুখত ৰ'ল। কেতকৈ এখন দুৱাৰ খোলাৰ শব্দ হ'ল। তাৰপাছত অলপ সময় কোনো শব্দ নাই। এই নিশব্দতাৰ মাজতে মহিকান্তৰ ভৰিৰ খোজ ওচৰ চাপি অহাৰ আগতে মেনকা ধীৰ শান্ত খোজেৰে পাকঘৰলৈ ওলাই গ'ল। মেনকাই টোপনিত মূৰ দুপিয়াই থকা সৰু ছোৱালীজনীক মাছৰ কাঁইট বাচি ভাত খুৱালে। বাকী 3টা ল'ৰা ছোৱালীক ভাত দিলে। তাৰপাছত এসময়ত বুঢ়া বুঢ়ী আৰু মহিকান্তক ভাত বাঢ়ি দিলে। মহিকান্তক উদ্দেশ্য কৰি তাই এটাও শব্দ উচ্চাৰণ নকৰিলে। কিন্তু